বিৰতিৰ পাছত ইতিমধ্যে আমি দেখুৱাই গৈছোঁ ভোটদান প্ৰক্ৰিয়া দেখুৱাই গৈছোঁ কিছু সময় পূৰ্বে আমি লখিমপুৰলৈ গৈছিলোঁ আমাৰ সাংবাদিক হিৰক আছিল আৰু বিশেষকৈ গুৰুত্বপূৰ্ণ দিশটো আছিলে যে ৰাণী নৰহে তাত ভোট দিবলৈ আহিছিল আৰু সেই সময়ছোৱাত তেওঁ সাংবাদিকসকলে প্ৰশ্ন কৰিছিল সেই প্ৰশ্নৰ উত্তৰত তেওঁৰ ভিতৰত থকা ক্ষোভ প্ৰকাশ পাইছিলে তেওঁ প্ৰায় প্ৰতিটো প্ৰশ্নৰ উত্তৰ তেওঁ কোনো মন্তব্য নকৰোঁ বুলিয়ে তেওঁ আঁতৰি দিলে অৰ্থাৎ তেওঁ কোনো ধৰণৰ মন্তব্য নকৰিলে বিশেষকৈ দলটোক লৈ কোনো মন্তব্য নকৰিলে আর এইখানে একটা কথা উল্লেখ করবি যেটা প্রশ্ন করা হয়েছিল কোৱা হয়েছিল যে যাননি আপনি স্টার কেম্পেইনার গতি আপনি তালে বা তালে আপনি কেম্পেইনিং করবলে বা প্রচার যাবনে আপনি যাব কৈছিলে যে মোক মাতে মানে নিশ্চয় যাব কারণ মানে স্টার ক্যাম্পেইনার কিন্তু মোক এলাকায় নিমন্ত্রণ করা হওয়া নাই গতিকে গতিকে লখিমপুৰত ৰাণী নৰহৰ সেই ক্ষোভ সেই অসন্তুষ্টিনৰ জনতাই জনতাই দিব ভোটদান আৰু জনতাৰ এই ভোটদান তথা লৈ দেখিব পোৱা গৈছে পুৱাৰে পৰা প্ৰতিটো ভোট কেন্দ্ৰত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে আৰু তেখেত প্ৰতিগৰাকীয়ে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহিছে আৰু তেনে অৱস্থাতে বিশেষভাৱে নিৰ্বাচন আয়োগে যাতে ভোটাধিকাৰ এশ শতাংশই সাব্যস্ত হয় তাৰ কাৰণে আদৰ্শ ভোটকেন্দ্ৰ কিছুমান স্থাপন কৰিছিল ইয়াৰ লক্ষ্য আছিলে এটাই যে যিসকলে ভোটকেন্দ্ৰটো ভোট দিব আহে তাক এটা মটিভেট কৰা আৰু সেইধৰণেই আচলতে তেখেতৰ ব্যৱস্থা গ্ৰহণ কৰিছে আমি যদি চাওঁ তেতিয়াহ'লে বিশ্বনাথ চাৰিআলিৰ এই মুহূৰ্তত হায়াৰ ছেকেণ্ডেৰী স্কুল আৰু এম বি স্কুলৰ যিটো ভোটকেন্দ্ৰ সেই ভোটকেন্দ্ৰ স্থানত আমি দেখিবলৈ পাইছোঁ যে তেখেতসকলে সুন্দৰকৈ আটক ধুনীয়াকৈ সজাইছে বেলুন লগাইছে তাত তেখেতসকলে ৰেড কাৰ্পেট লগোৱা হৈছে যাতে ভোটাৰসকল আকৃষ্ট হৈ এই ভোটদান সম্পন্ন কৰিবলৈ আহে আৰু আনফালে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা এটা চেল্ফি ষ্টান এটা ইয়াত স্থাপন কৰা হৈছে ইয়াৰ লক্ষ্যটো এটাই যে তেখেতসকলে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু ভোটাধিকাৰ সাব্যস্ত কৰি সমান্তৰভাৱে তেখেতসকলে এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছে গতিকে এটা নিৰ্বাচন আয়োগৰ বিশেষ লক্ষ্য এটা আপোনাৰ ওচৰলৈ আহিছোঁ ফটোখন চাই আপুনি থৰ লাগি ৰৈছে যে এটা পদক্ষেপ নিৰ্বাচন আয়োগৰ এই ধৰণৰ যে ইয়াত দেখিবলৈ পোৱা গৈছে জিলাখনত প্ৰায় তেৰটাকৈ তেখেতসকলক আদৰ্শ ভোটকেন্দ্ৰ স্থাপন কৰিছে আৰু এইধৰণে তেখেতসকলে ব্যতিক্ৰম এটা ৰূপ দিবলৈ চেষ্টা কৰিছে নহয় জানো নহয় নহয় হয় বৰ ভাল হৈছে আৰু এই ফটোখনে আমাৰ অসমক প্ৰতিনিধিত্ব কৰিছে এইখনেই আমাৰ অসম আছিল কিন্তু মোৰ ইয়াত ভূপেন হাজৰিকাক দেখা হ'লে বহুত ভাল পালোঁহেঁতেন বাৰু যি কি নহওক বৰ এটা সুন্দৰ পদক্ষেপ লৈছে বৰ ভাল হৈছে জাতীয় ফল ইয়াত আমি দেখিবলৈও পাইছোঁ ভাল হৈছে আৰু সেইটোৱে মডেল পুলিং ষ্টেশ্যন হিচাপে আমাৰ প্ৰশাসনে নিৰ্বাচিত কৰিছে ভাল হৈছে বিহালীটো এটা আছে আৰু ৰাতিপুৱাই বৰষুণ হোৱাৰ কাৰণে অলপমান সেৰেঙা হৈছে ভোটাৰ ভোট দিবলৈ অহা লোকৰ সংখ্যা লাহে লাহে বৃদ্ধি পাব আমি হঠাৎ দেখিছোঁ যে আমি যদি ভোটকেন্দ্ৰৰ ভিতৰলৈকে যাওঁ তেতিয়াহ'লে দেখিব পাইছোঁ যে ৰাতিপুৱা ভাগৰ মানুহৰ যিটো সমাগম আছিলে সেই সমাগমৰ তুলনাত কিছু পৰিমাণে এই মুহূৰ্তত কিন্তু উৎসাহ বা এই মুহূৰ্তত ভিৰ ক কম দেখি পোৱা গৈছে নাই এইটো কেন্দ্ৰত এনেকেই হৈ থাকে ইয়াত ভোটাৰৰ সংখ্যাও কম আৰু লাহে লাহে আহিব এতিয়া সময় যথেষ্ট আছে গতিকে আগৰ তুলনাত আগৰ তুলনামূলকভাৱে এনেকুৱাই ধৰণেই হৈ থাকে এইবাৰো আহিব নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ আৰু এইদৰে প্ৰতিগৰাকী ভোটাৰ আহিছে তেখেতসকলে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু জনতাই জনাৰ ধৰণ আজি যি ৰায়দানৰ কাৰণে আহিছে যদি আমি শোণিতপুৰত চাওঁ ক্ষেত্ৰত চাব আঠগৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব নহয় জানো কেনেকুৱা দেখিলে আপোনালোকে বহুত ভালেই হৈছে আৰু আগন্তুক বছৰলৈ আৰু আমাৰ ৰাইজৰ বহুত সুবিধা হ'ব এইবুলিভাৱে আমি আজি বহুত কেন্দ্ৰলৈ বহুত দিবৰ কাৰণে আহিছোঁ নিৰ্বাচন প্ৰতিটো দলেই নিৰ্বাচন প্ৰচাৰ চলালে কোনবিলাক পইণ্টে এইবাৰ মানুহক দৃষ্টিগোচৰ কৰা বুলি ভাবে সেইটো মই মুকলিভাৱে ক'ব নোৱাৰিম তেওঁলোকে নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এইদৰে আচলতে তেখেতসকলে ভোটাধিকাৰ সাব্যস্ত কৰি এই মুহূৰ্তত ওলাই আহিছে আৰু বিশেষভাৱে আমি যদি চাওঁ যে যিধৰণৰ মতাদৰ্শ যিসমূহৰ লক্ষ্য আৰু সেইধৰণে আগত ৰাখি দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলে তেখেতসকলে নিৰ্বাচনী শেহতীয়াকৈ প্ৰচাৰ চলালে তেখেতসকলে জনসভাত অংশ ল'লে কিন্তু ভোটাৰে কাক পচন্দ কৰিব ভোটাৰে কাক নিৰ্ণয় কৰিব এই মুহূৰ্তত ই ভি এমত বন্দী হ'ব লৈছে ইতিমধ্যে কেইবাও ঘণ্টা উকলিলে আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে ভোটৰ শতাংশ হিচাপত যদি চোৱা হয় পুৱাৰে ভাগৰ পৰা উৎসাহজনক এটা ভোটদান পৰ্ব সম্পন্ন হৈ আছে আৰু গতিকে আবেলি সময়লৈকে অৰ্থাৎ সময়লৈকে তিনি বজাৰ পিছতে হয়তো এখন স্পষ্ট ছবি আহিব যে কিমান শতাংশ ভোটা সাব্যস্ত হোৱাৰ দিশে আগবঢ়ায় আৰু যদি আচলতে হয় তেতিয়াহ'লে ইয়াৰ দিশ কোনকেইটা থাকিব এই দিশসমূহো এই মুহূৰ্তত কিন্তু ৰাজ্যৰ ৰাজনৈতিক মহলত চৰ্চাৰ বিষয় হৈ পৰিছে বলেন ধন্যবাদ জনাইছো আৰু এয়া আছিল বলেনে আমাক যিহেতু দেখুৱাই গৈছে বিশ্বনাথত আছে বলেন লখিমপুৰত হিৰক আছে আমাৰ প্ৰত্যেকগৰাকী সাংবাদিক আছে আৰু আমি ভাৱে আমি কৈ গৈছোঁ যে আজি হাই প্ৰফাইল কেইবাগৰাকীও প্ৰাৰ্থীৰ আজি ভাগ্য নিৰ্ণয় হ'ব তাৰ ভিতৰত যদি চোৱা যায় তেতিয়াহ'লে যদি আমি গৌৰৱ গগৈ প্ৰসংগলৈ আহোঁ তেতিয়াহ'লে গৌৰৱ গগৈক উদ্ধাৰ কৰিবৰ বাবে উঠি পৰি লাগিছিল অখিল গগৈ ঠিক তেনেধৰণে ডিব্ৰুগড়ৰ লুৰিণজ্যোতি গগৈ গতিকে এই যেনেধৰণে তাত প্ৰচাৰ চলোৱা হৈছিলে বা যেনেধৰণে প্ৰাৰ্থীসকলে ৰাইজৰ মাজলৈ গৈছিলে সেই গোটেই দেখিবলৈ পোৱা যাব তাৰে গোটেই ফল তাৰে গোটেই ফলাফল ওলাব আৰু আজিৰ দিনটোত যেতিয়া ৰাইজ ওলাই আহিছে নিৰ্ভৰ যিহেতু ৰাইজৰ ওপৰতে কৰে ৰাইজে যিহেতু ৰজা গতিকে ৰাইজৰ ওপৰতে সকলো নিৰ্ভৰ কৰিব আৰু আজি সকলোৰে এনেধৰণে ভাগ্য নিৰ্ণয় হ'ব যোৰহাটৰ খবৰ এটা আহিছে যোৰহাটৰ এটা ভোট কেন্দ্ৰ গ্ৰহণ কেন্দ্ৰই বহু লোকৰে এতিয়া দৃষ্টি আকৰ্ষণ কৰিছে কেৱল মহিলা বিষয়াৰ দ্বাৰা পৰিচালিত এই ভোটগ্ৰহণ কেন্দ্ৰটোৰ সকলো নিৰ্বাচনী বিষয়াই বিশেষভাৱে সক্ষম পুৱাৰে পৰা বৰ্তমানলৈকে ব্যস্ত হৈ থকা নিৰান্নব্বৈ নং তিয়গ বিধানসভা সমষ্টিৰ সৰুজনী দেৱী উৎস বালিকা বিদ্যালয়স্থিত এশ আঠসত্তৰ নং ভোটগ্ৰহণ কেন্দ্ৰত নিয়োজিত এইসকল মহিলা নিৰ্বাচনী বিষয়াই অতি দক্ষতাৰে কামসমূহ চলাই গৈছে নিৰ্বাচনৰ কামত জড়িত হ'বলৈ পাই এইসকল মহিলা অতি সুকলমে প্ৰক্ৰিয়া আৰু বহুকেইটা বিশেষ ভোট কেন্দ্ৰ আছে আৰু তেনে এটা ভোট কেন্দ্ৰত আমি উপস্থিত আছো যিটো ভোট কেন্দ্ৰ হৈছে আদৰ্শ ভোট কেন্দ্ৰ য'ত যিসকল আহ নিৰ্বাচনী বিষয়া কৰ্মচাৰী তেওঁলোক হৈছে মহিলা আৰু এই ভোট কেন্দ্ৰটো বিশেষ অসমৰ ভিতৰতে বিশেষ আৰু কিয় বিশেষ আমি জনাম প্ৰথমতে ইয়াৰ পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছো যদি সুন্দৰকৈ আটক ধুনীয়াকৈ সদায় পৰাই তোলা হৈছে এই ভোটগ্ৰহণ কেন্দ্ৰটো আৰু যিসকল লোক ইয়ালৈ আহে যদিহে শাৰীৰিকভাৱে অসুস্থ বা বিশেষভাৱে সক্ষম লোক আহে তেওঁলোকৰ বাবে এনেধৰণে আমি দেখুৱাইছো যে হুলচেয়াৰ ইয়াতে আছে আৰু পঢ়িবৰ বাবে এনেধৰণৰ ব্যৱস্থা কৰা হৈছে আৰু আটক ধুনীয়াকৈ সদায় পৰাই তোলা হৈছে বাইদেউ আছে বিজানি

সুকলমে কৃপাত বাধা বিঘিনি একো পোৱা নাই মই যিহেতু প্ৰিজাইডিং হয় আৰু সেয়াই আহ অনুভৱ একদম মিক্স আছে বুলি কম হয় হয় আৰু দ্বিতীয়তে এই ভোট ভোটগ্ৰহণ কেন্দ্ৰটো আহ হৈছে অসমৰ ভিতৰত এটা এটা বিশেষ ভোট কেন্দ্ৰ হয়তো অসমৰ ভিতৰত প্ৰথম অলপ ক'ব নেকি বিশেষ বিশেষ মানে কি আমি চক আমি সকলোৱে বিশেষ আমি প্ৰতিজন মানুহে বিশেষ কোনো হয়তো বেলেগ ধৰণে হয়তো কোনোবা চিনেমা এক্ট্ৰেছ হয় কোনোবা হয়তো ৰকেট চাইন্স হয় আমি বেলেগ ধৰণে বিশেষ তেনেকে যদি বিশেষভাৱে আমি এটা কেটেগৰাইজ কাকো কৰি দিব নোৱাৰো কিন্তু হয়তো আমাক এটা কি বুলি ক'ম এটা বেলেগ ধৰণৰ আমাক বাউণ্ডেৰীত ৰাখে সেইটো হ'ল মই একদম মানে গৌৰৱৰে ক'বলৈ বিচাৰিছোঁ সেইটো হ'ল স্পেচিয়েলি এবল স্পেচিয়েলি এবল মই সেইটো কাৰণে কৈছোঁ আৰু মই বহুত প্ৰাউড হয় বহুত গৌৰৱ অনুভৱ

কেন্দ্ৰৰ পৰা আমি পৰিৱেশ দেখাই আহিছো আৰু এই মুহূৰ্ততো আমি আহি এটি ভোট কেন্দ্ৰত উপস্থিত হৈ আছে আৰু এই মুহূৰ্তলৈকে কিন্তু শান্তিপূৰ্ণ ভাৱে সকলো কেন্দ্ৰত ভোট গ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে চলি আছে আৰু শাৰী এতিয়াও যথেষ্ট সংখ্যক দীঘলীয়া শাৰী আছে এই কেন্দ্ৰটিত আৰু সকলো নিয়াৰিকৈ বিশেষভাৱে সক্ষম লোকসকলৰ বাবে বিশেষ ব্যৱস্থা কৰিছে বয়সস্থ লোকসকলৰ বাবে বিশেষ ব্যৱস্থা কৰিছে আৰু সকলো ইয়াত মহিলাসকলৰ বাবে বিশেষৰ বাবে ঠিক নিয়াৰিকৈ সুন্দৰভাৱে চলি থকা পৰিলক্ষিত হৈছে আৰক্ষীসকল আছে আমি হৈছে আৰক্ষীসকল আছে আমি ভোটাৰসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম বাইদেউ কিমান সময়ৰ পৰা শাৰী শাৰী পাতি আছে মই বাৰু বেছি সময় শাৰী পতা নাই পাঁচ মিনিটমান হৈছে আৰু এতিয়া আহিছে ভোট দিবলৈ হয় মনত কি আশা লৈ আহিছে এবাৰ কেনেকুৱা যিহেতু উৎসুকতা থাকে ভালেই লাগিছে কাৰণ যিহেতু ভোট দিম আজি আৰু যাতে ভৱিষ্যতে আমাৰ দেশখনৰ সুৰক্ষা হয় সেইবাবে আমি মানে সেই বুলি ভাল হৈ থাকক বুলিয়েই দেশখনৰ সেইবিলাক ভোট দিবলৈ আহিছো যুৱতী আছে নৱ প্ৰজন্মৰ ভোটাৰ যিহেতু প্ৰতিটো দুবাৰ চলত নৱ প্ৰজন্মৰ ভোটাৰ এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে আপোনাৰ লগত প্ৰথম দিবনে নাথাকিব পাপৰি এই মুহূৰ্তত জনাইছো আৰু এয়া পলাশী আমাৰ গহপুৰৰ পৰা দেখুৱালে পোনপটীয়াকৈ এতিয়ালৈকে বহু কেইগৰাকী যুৱ প্ৰজন্মৰ ভোটাৰ আহিছে তেওঁলোকে ভোটদান অধিকাৰ তেওঁলোকৰ যি ভোটাধিকাৰ তেওঁলোকে সাব্যস্ত কৰিছে গতিকে আমি দেখুৱাই যাম আমি কেইবাটাও ভোটকেন্দ্ৰৰ পৰা পোনপটীয়াকৈ আমি দেখুৱাই গৈছোঁ আমাৰ সাংবাদিকসকল আছে তেওঁলোকে পুৱা প্ৰায় পুৱা ছয় বজাৰ পৰাই আমি ধাৰাবাহিকতা ৰক্ষা কৰি আজি দেখুৱাই গৈছোঁ বিভিন্ন ঠাইৰ পৰা আৰু লগতে আমি কৈছোঁৱেই যে ৰাইজ ওলাই আহিছে ভোট দিছে ৰাইজে ভোট দিছে আৰু ঘৰত কোনো থকা নাই সকলোৱে ভোট আহিছে ভোট দিবলৈ আহিছে প্ৰত্যেকৰে এটাই কথা মুখত যে গণতান্ত্ৰিক অধিকাৰ আমাৰ গতিকে আমি ভোটাধিকাৰ সাব্যস্ত কৰিমেই আৰু এনেধৰণে যিহেতু ইয়াক গণতন্ত্ৰৰ উৎসৱ বুলি কোৱা হয় গতিকে সেই মৰ্ম ও দেখিবলৈ পোৱা গৈছে বৃদ্ধগৰাকীৰ পৰা ওলাই আহিছে আৰু বিশেষকৈ মহিলাসকলক এইবুলি যিহেতু মহিলাসকলক যথেষ্ট মহিলাসকলৰ বাবে ইছ্যু লৈ দেখিবলৈ পোৱা গৈছে প্ৰাৰ্থী বা দলসমূহ আগবাঢ়িছিল গতিকে সেইমৰ্মে মহিলাসকলে ভোটদান প্ৰক্ৰিয়া তেওঁলোকে সম্পন্ন কৰিছে এইখিনিয়ে লৈছো চমু বাণিজ্যিক বিৰতি গৌৰৱ গোটেই বিশ্বতে

অতীতৰ দিনৰ বিহুৰ কথাবোৰ ৰোমন্থন কৰি নষ্টাৰ্জিক হৈ পৰে ককা আইতাই ককা আইতাৰ মতে পূৰ্বৰ তুলনাত বৰ্তমানৰ বিহু বহুখিনি সলনি হৈছেনে পাৰ্থক্য আছে আকৌ সম্বৰ্ধনা আৰু এতিয়া ৰহাত মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী প্ৰচাৰ বৰ্তমান ৰহাত তেওঁ উপস্থিত হৈছে নিৰ্বাচনী প্ৰচাৰ চলাই আছে কিছু সময় পূৰ্বে আমি দেখুৱাই গৈছিলো অন্য এখন মঞ্চৰ পৰা আৰু এইবাৰ এয়া ৰহাৰ দেখুৱাইছো নগাঁৱৰ ৰাইজে আজিয়েই কৈছে যে আমি সুৰেশ বৰাকেই ভোট দিম পদুম ফুলৰ ছবিতে আমি ভোট দিম হয়নে নহয় শ্ৰদ্ধা ৰাইজ আপোনালোকে জানে লোকসভাৰ নিৰ্বাচন মানে প্ৰধানমন্ত্ৰী পতাৰ নিৰ্বাচন বিধানসভাৰ নিৰ্বাচন মানে মুখ্যমন্ত্ৰী পতাৰ নিৰ্বাচন এইবাৰ আমি মুখ্যমন্ত্ৰী নাপাতো কাৰণ মুখ্যমন্ত্ৰীৰ ইলেকশ্যন দুই হাজাৰ ছাব্বিছ চনত হ'ব এইবাৰ আমি প্ৰধানমন্ত্ৰী পাতিম আৰু দিল্লীত মোদী ডাঙৰীয়াক আমি প্ৰধানমন্ত্ৰী পাতিম দিছপুৰত বিজেপি চৰকাৰ আছে দিল্লী আৰু দিছপুৰ এই দুয়োখন চৰকাৰে আপোনালোকৰ কাৰণে কাম কৰিব অসমৰ কাৰণে কাম কৰিব দুখীয়া দৰিদ্ৰ মধ্যবিত্ত পৰিয়ালৰ কাৰণে কাম কৰিব শ্ৰদ্ধা ৰাইজ নৰেন্দ্ৰ মোদী ডাঙৰীয়া দুই হাজাৰ চৈধ্য চনত ভাৰতৰ প্ৰধানমন্ত্ৰী হয় তাৰ আগত ভাৰতৰ দায়িত্ব কংগ্ৰেছ দলৰ ওপৰত আছিলে যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়া দেশত হিন্দু মুছলমানৰ কাজিয়া আছিলে জনজাতীয় অজনজাতীয় লোকৰ মাজত কাজিয়া আছিলে বড়ো আন্দোলন কাৰ্বি আন্দোলন ডিমাচা আন্দোলন আলফাৰ আন্দোলন বন্দুকৰ শব্দত ৰাতি পুৱাইছিল আৰু বোমা বিস্ফোৰণৰ শব্দত আমি টোপনি গৈছিলোঁ শ্ৰদ্ধা ৰাইজ এনেকুৱা এটা দিন নাছিল যিটো দিনত কৰবাত নহয় কৰবাত আন্দোলন কৰবাত নহয় কৰবাত কৰবাত নহয় কৰবাত অসম্বন্ধ কৰবাত নহয় কৰবাত বন্ধ ধৰ্ণা পিকেটিং আমাৰ ৰাজ্যখনত হৈয়ে আছিল মোদী ডাঙৰীয়া দুই হাজাৰ চৈধ্য চনত প্ৰধানমন্ত্ৰী হ'ল মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হোৱাৰ পিছৰ পৰা আমাৰ ৰাজ্যত কতো হিন্দু মুছলমানৰ মাজত কাজিয়া হোৱা নাই জনজাতীয় অ জনজাতীয় লোকৰ মাজত কাজিয়া হোৱা নাই বড়ো আন্দোলন শেষ হ'ল কাৰ্বি আন্দোলন শেষ হ'ল ডিমাচাৰ আন্দোলন শেষ হ'ল এতিয়া আমাৰ অসমত বহাগ বিহু বন্দুকৰ শব্দত নাহে এতিয়া আমাৰ অসমত ৰাইজে কুলি কেতেকীৰ মিঠা মাতত বহাগ বিহু পালন কৰে শ্ৰদ্ধা ৰাইজ নিমিষতে আমাৰ অসমখন এখন শান্তিৰ প্ৰদেশ হৈ পৰিল সকলো লোকে সন্মান পালে সকলো লোকে উন্নয়ন পালে সকলো লোকে বিকাশৰ পথ দেখা পালে কভিড আহিলে কভিডৰ সৈতে আমি যুঁজিলো হিন্দু মুছলমান সকলোৱে ক'ভিডৰ ভেকচিন পালে বিনামূলীয়া চাউল পালে আৰু কভিডত আমি আপোনজনক নেহেৰুৱাকৈ কভিডৰ বিভীষিকা আমি পাৰ কৰিলো মোদী ডাঙৰীয়াই যদি সেই সময়ত আমাক যদি ভেকচিন নিদিলেহেঁতেন লকডাউনত পৰি থকা ৰাজ্যখনক যদি চাউল কেইটি যোগান নধৰিলেহেতেন দুখীয়া মানুহৰ কিমান অসুবিধা হলহেতেন তাক আজি আমি কল্পনা কৰিব পাৰো মোদী ডাঙৰীয়া আমাক ৰেচন কাৰ্ড দিলে ৰেচন কাৰ্ডৰ লগত বিনামূলীয়াকৈ চাউল দিলে মহিলাক উজ্বলা গেছ দিলে উজলা গেছৰ চিলিণ্ডাৰৰ দাম বজাৰৰ গেছতকৈ তিনিশ টকা কম কৰিলে বেমাৰ আজাৰ পৰিয়ালে যাতে গাঁঠিৰ ধন ভাঙিব নালাগে ল'ৰা ছোৱালীয়ে দেউতাকৰ ট্ৰিটমেণ্টৰ কাৰণে যাতে মাটি বাৰী বিক্ৰী কৰিব নালাগে তেখেতসকলৰ বাবে আয়ুষ্মান ভাৰত কাৰ্ড আনিলে এতিয়া আমি হস্পিটেলত পাঁচ লাখ টকালৈকে বিনামূলীয়া ট্ৰিটমেণ্ট পাব পাৰোঁ গাঁৱে ভূঞে নতুন ৰাস্তা হ'ল গাঁৱে ভূঞে দলং হ'ল জল জীৱন মিছনৰ পানী আহিলে আমাৰ গাঁৱলৈ বিদ্যুতৰ খুটা আহিলে শ্ৰদ্ধা ৰাইজ মোদী ডাঙৰীয়া এইবাৰ আমি যদি মোদী ডাঙৰীয়াক ভাৰতৰ প্ৰধানমন্ত্ৰী কৰোঁ মোদী ডাঙৰীয়াই অসমৰ কাৰণে কাম কৰিব আমাৰ কাৰণে কাম কৰিব আৰু অসমৰ যুৱক যুৱতীসকলক আগুৱাই যোৱাত সহায় কৰিব শ্ৰদ্ধা ৰাইজ দুই হাজাৰ একৈছ চনত আমি সকলোৱে ৰাজ্যত এখন বিজেপি চৰকাৰৰ বাবে ভোট দিছিলোঁ আপোনালোকৰ আশীৰ্বাদত মই অসমৰ মুখ্যমন্ত্ৰীৰ আসনখনত বহিছিলোঁ ইলেকশ্যনৰ সময়ত মই ৰাইজক কৈছিলোঁ যে যদিহে আপনালে বিজেপির সরকার পাতে আমি এক লাখ লাল চাকরি দিন খোঁজ নোখাক দুখিয়া লড়া লড়িয়ে চাকরি পাব আজি আমার সরকার তিন বছর হয়ে গল এই তিন বছরের ভিতরতে আমি এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিলো এক লাখ এটকাও ঘোঁচ নাই আজি অসমত চাকৰি দিবৰ বাবে কোনেও ঘোঁচ খুজিব নোৱাৰে চাকৰি পাবৰ কাৰণেও গাঁঠিৰ ধন ভাঙিব নালাগে আমাৰ অসমখন পৰিৱৰ্তন হ'ল এতিয়া মই আজি আকৌ কব খুজিছো যে মোৰ এক লাখ চাকৰি দিয়াৰ কাম হৈ গ'ল অহা এবছৰৰ ভিতৰত মই আৰু পঞ্চাশ হাজাৰ লৰা ছোৱালীক চৰকাৰী চাকৰি চাকৰি কোনে পাব ঠেলা চালকৰ লৰাই চাকৰি কোনে পাব ৰিক্সা চালকৰ লৰাই চাকৰি কোনে পাব কাৰোবাৰ ঘৰত বন কৰা মহিলাৰ ল'ৰা ছোৱালীয়ে চাকৰি কোনে পাব দৰিদ্ৰ পৰিয়ালত চাকৰি কোনে পাব মধ্যবিত্ত পৰিয়ালত যোৱাবাৰ যেতিয়া আমি চাকৰি দিছিলোঁ এখন ঘৰতে দুটা তিনিটাকৈ চাকৰি পাইছিলে বহুতৰ ঘৰত চাকৰি নাই এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে যাৰ ঘৰত এটাও চৰকাৰী চাকৰি নাই তেওঁলোকক আমি দহ নম্বৰকৈ বেছি দিম যাতে চাকৰি নোপোৱা মানুহৰ ঘৰতো চৰকাৰী চাকৰি হ'ব পাৰে শ্ৰদ্ধা ৰাইজ আজি এইবোৰ কথা কোনে চিন্তা কৰিছে বিজেপি চৰকাৰে চিন্তা কৰিছে শ্ৰদ্ধা ৰাইজ আমি যেতিয়া কৈছিলোঁ যে বিজেপি চৰকাৰক ভোট দিয়ক আমি অৰুণোদয় আঁচনি আনিম মোক বিশ্বাস কৰা নাছিলে মই কৈছিলো যে আঠশ ত্ৰিছ টকা বেংকৰ একাউণ্টত আমি জমা দিম মানুহে ভাবিছিল কেনেকৈ দিব ক'ত টকা পাব এতিয়া বাৰশ পঞ্চাছ পায় এতিয়া কোনেও নকয় যে অৰুণোদয় নাই বুলি এতিয়া কি কয় আমাকো এটা অৰুণোদয় দিয়ক বুলি হয়নে নহয় কাৰ কাৰ অৰুণোদয় নাই হাত ডাঙকচোন এই লৰাবিলাকে কিয় হাত দাঙে তহঁতি হাত নামা আপোনালোকৰ অৰুণোদয় নাই আচ্ছা আছে কাৰ কাৰ হাত দাঙকচোন এতিয়া মোক মই এটা ধুনীয়া কথা কওঁ ৰাতিপুৱা মই টংলাত গৈছিলো ওদালগুৰি জিলাত মই কলো যে অৰুণোদয় পুৱাসকলে হাত ডাঙকচোন এগৰাকীয়ে মোক ক'লে ছাৰ হাত নদঙুৱাব কোনোবাই যদি কমপ্লেইন দি অৰুণোদয়টো বন্ধ কৰি দিয়ে যি নহওক আজি আপোনালোকে চাওক এই অৰুণোদয় আঁচনিটোৱে কিমান মানুহক সহায় কৰিছে চাৰে বাৰশ টকা বেংকৰ একাউণ্টত আহে পৰিয়ালটোৰ ঔষধ অলপ কিনিব পাৰে ল'ৰা ছোৱালীক টিউশ্যনত দিব পাৰে অন্তত পৰিয়ালটোৱে চৰকাৰৰ পৰা প্ৰত্যেক মাহত চাৰে বাৰশ টকা পায় এতিয়া কংগ্ৰেছে মোক গালি পাৰে বোলে হিমন্ত বিশ্ব শৰ্মাই চবকে অৰুণোদয় হিতাধিকাৰী বনাই দিলে আৰে মইতো কাকো গুণ্ডা ডকাইত বনোৱা নাই মই অৰুণোদয় হিতাধিকাৰীহে বনাইছো হয়নে নহয় মইতো কোনো লৰাক বেয়া ৰাস্তাত যাব দিয়া নাই কোনোবাই যদি ড্ৰাগছৰ বিজনেছ কৰিছে তাকো ধৰি আনিছো বেয়া কাম কৰিছে ধৰি আনিছো মইতো মানুহক বেয়া ৰাস্তাত যাব দিয়া নাই অৰুণোদয় দিয়াটো বেয়া কাম নেকি বেয়া কাম নেকি যদি বেয়া কাম আপোনালোকে নহয় বুলি কৈছে তে মই এটা কথা কওঁ এইবাৰ ইলেকশ্যনটো হৈ গলেই ৰহাৰ মই প্ৰত্যেক ঘৰতে এটাকৈ অৰুণোদয় দিওঁ হ'ব হ'ব বুজি লওক এজন ঘৰত নহয় দুখন ঘৰত নহয় যিমান পৰিয়ালৰ ঘৰত ৰেচন কাৰ্ড আছে সকলোকে মই এটা এটা অৰুণোদয় আঁচনি দিওঁ